আহমেদাবাদত রোহিত বাহিনীৰ বেটিং তাণ্ডৱ। ভাৰতীয় ক্ৰিকেটাৰৰ বলিং চুনামিত টছ নছ ৱেষ্ট ইণ্ডিজ। অধিনায়ক ৰূপে প্ৰথম শৃংখলাত সফল ৰোহিত। তৃতীয় এদিনীয়াত ভাৰতৰ হাতত বিধ্বস্ত ৱেষ্ট ইণ্ডিজ। শৃংখলাত ক্লিন চুইপ। বিজয় ট্ৰফি লৈ উল্লাস টীম ইণ্ডিয়াৰ। আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত শক্তিশালী ৰূপত মেন ইন ব্লু। শুকুৰবাৰে অনুষ্ঠিত তৃতীয় এদিনীয়াত ভাৰতে 96 ৰাণত পৰাভূত কৰিলে আলহী দল ৱেষ্ট ইণ্ডিজক। 3খন মেচতে জয়ৰ গৌৰৱেৰে 3-0 ক্লিন চুইপ কৰিলে ৰোহিত বাহিনীয়ে। নতুন এদিনীয়া অধিনায়ক হোৱাৰ পাছত ৰোহিত শৰ্মাৰ আছিল এয়া প্ৰথমটো শৃংখলা। জয়েৰে আৰম্ভ ৰোহিত শৰ্মাৰ অধিনায়কৰ কেৰিয়াৰ। তৃতীয় এদিনীয়াত ভাৰতে প্ৰথমে বেটিং কৰি সংগ্ৰহ কৰে 265 ৰাণ। ভাৰতৰ দুৰ্ধৰ্ষ বেটছমেন শ্ৰেয়াছ আয়াৰে 111টা বলত 80 ৰাণৰ সুন্দৰ ইনিংছ খেলে। সেইদৰে ভাৰতৰ ঋষভ পণ্টৰ 56 ৰাণ আৰু দীপক চাহাৰৰ 38 ৰাণৰ বৰঙণিয়ে দলটোক জয়ী হোৱাত সহায় কৰে। ইয়াৰ বিপৰীতে ৱেষ্ট ইণ্ডিজ দলটোৱে 37.1 অভাৰত মাত্ৰ 169 ৰাণ সংগ্ৰহেৰে পেভিলিয়নলৈ উভতি আহে। ৱেষ্ট ইণ্ডিজৰ অডিয়েল স্মিথৰ 36 ৰাণ আৰু নিকোলাছ পৰাণৰ 34 ৰাণ, এলজাৰী জোচেফৰ 29 ৰাণেও জয়ী কৰাব নোৱাৰিলে দলটোক। বলিঙত ভাৰতীয় ক্ৰিকেটাৰে পুনৰ আনিলে চুনামি। কাইৰণ পলাৰ্ডৰ ঠাইত অধিনায়কত্ব কৰি থকা নিকোলাছ পৰাণ ভাৰতীয় দুৰ্ধৰ্ষ বলাৰ কুলদীপ যাদৱৰ হাতত চিকাৰ হয়। আনহাতে ভাৰতৰ হৈ মহম্মদ ছিৰাজে 3টা, প্ৰসিদ্ধ কৃষ্ণই 3টা আৰু দীপক চাহাৰে 2টা উইকেট দখল কৰে। এক কথাত ভাৰতৰ বিশাল ৰাণৰ স্কৰত থৰকাচুটি হেৰুৱালে টীম ৱেষ্ট ইণ্ডিজে। ৰোহিত বাহিনীৰ এই জয়ে আশাৰ বতৰা কঢ়িয়াই আনিছে ভাৰতীয় ক্ৰিকেট অনুৰাগীলৈ। তেওঁলোকৰ আশা ভাৰতীয় তাৰকা ক্ৰিকেটাৰৰ এই বেটিং তাণ্ডৱ আৰু বলিং চুনামিৰ উদ্যম অব্যাহত থাকক। অনাগত মেচসমূহতো ৰোহিত বাহিনীয়ে ক্ৰিকেট ময়দানত প্ৰদৰ্শন কৰক নিজৰ বীৰত্ব। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।